नमस्कार अनुश्री অসমীয়া সাজপাৰ ইউটিউব চেনেল আজ পুনৰবাৰ স্বাগত জনাইছো আজ আকৌ কালেকশন লৈ আহিছো আপোনালোকে ভাল পালে ভিডিওটো হেফলৈকে চাব আহকচোন আজ কালেকশন সমূহ চাও আজ এইযোৰ কাপোৰৰ পৰা আৰম্ভ কৰিছো পাৰ্টি ওয়েৰ সেমি পাটৰ জোৰা বহুতে বিচাৰি আছে সো আজ দেখুৱাই দিও বুলি ভাবিছো খুব ধুনীয়া হয় বিয়াৰ কাৰণে স্পেশালি এইযোৰ ৰেডি কৰি আনা হৈছে খুব ধুনীয়া কালার এটো কালার বহুত ডিমান্ডিং হয় যদি ভাল লগা জোড়ার ভিতর করে স্ক্রিনশট লব আর মই এনেকে সাইড পাৰি লগাই দিছো ধুনীয়া হেভি কয় এনেকে থাকিব ফুলৰ গোল্ডেন গুণাৰ কাম আছে আর সুতা ফুলৰ মাঝে মাঝে মিনা কৰা আছে খুব ধুনীয়া হেভি জোড়া এনেকে হেভি এটা জোড়া পার্টি ওয়ার সেমি পাটৰ জোৰা এখন এটো থাকিব আসলটো ৰেড কালৰ হ'ব ৰেডত এনেকে গোল্ডেন গুণাৰে ফুল আছে আৰু বিনা কৰা আছে খুব ধুনীয়া ইয়াতে দহি বাতি কৰা হোৱা নাই দহি বাতি কৰিলে কাপোৰযোৰ আৰু বেছি ভাল লাগিব খুব ধুনীয়া হয় কালাৰটো বহুত ধুনীয়া কালাৰটো দুটা কালাৰ ডুৱেল কালাৰ আছে এটো থাকিব ব্লাউজ পিচটো কণ্ট্ৰাষ্টৰ হ'ব ৰেড কালাৰ আসলটো কণ্ট্ৰাষ্টৰ হ'ব সেইকাৰণে ব্লাউজ পিচটো ৰেডত হ'ব আৰু মেখেলাখন কালাৰটো অৰেঞ্জ কালাৰ নহয় লাইট এটো গোল্ডেন অৰেঞ্জে হয় ডুৱেল টোনচ আছে খুব ধুনীয়া কাপোৰযোৰ আৰু মেখেলাখন যোৰ খুবেই ধুনীয়া হয় আহল বহল বহুত ওপৰলৈকে এনেকৈ ফুলৰ বুটা আছে বহুত ধুনীয়া লাগিব কাপোৰযোৰ যেতিয়া চিলাই ৰেডি কৰিব বহুত ধুনীয়া লাগিব সুন্দৰ মেখেলা ব্লাউজ পিচটো ৰেডত হ'ব ধুনীয়া এটা কণ্ট্ৰাষ্টৰ যোৰা যদি ভাল লগা যোৰাৰ ভিতৰত পৰে আপোনালোকৰ স্ক্ৰীনশ্বট লৈ পঠিয়াই দিব খুবেই ধুনীয়া হয় কালাৰ কম্বিনেশ্যনো বহুত বেছি ধুনীয়া কালাৰটো বহুত ধুনীয়া হয় যদি ভাল লগা যোৰাৰ ভিতৰত পৰে অফাৰ প্ৰাইচত পাই আছে আপোনালোকে ইয়াৰ প্ৰাইচ আছিলে 3200 আছিলে আজিৰ বাবে আপোনালোকে পাই আছে মাত্ৰ 2850 2850 টকাত মাত্ৰ 2850 টকাত এইটো হেভি ব্ৰাইডেল চেমি পাটৰ যোৰা আপোনালোকে লাভ কৰিব ৰাখি দিছোঁ নেক্সট আৰু এযোৰ লৈ আহিছোঁ খুব ধুনীয়া হয় পাৰ্টি ৱেৰ আপোনালোকে এইবোৰ চেমি পাট ল'ব পাৰিব যদি বিয়াই চিয়াই পাৰ্টিয়ে চাৰ্টিয়ে ধুনীয়াকৈ পৰিধান কৰিব বিচাৰে খুবেই ধুনীয়া হয় পাটৰ কাপোৰৰ নিচিনাই দেখি পায় ছেকেণ্ড ছেট হিচাপে আপোনালোকে ল'ব পাৰে খুব ধুনীয়া হয় গমেই নাপায় পাটৰ কাপোৰ নে মিক্স চেমি পাট ধৰিব নোৱাৰে যদি ভাল লগা যোৰাৰ ভিতৰত পৰে আপোনালোকে ল'ব পাৰিব খুব ধুনীয়া হয় আৰু কোৱালিটি বহুত ভাল পাব এনেকৈ ছফ্ট কোৱালিটি হয় আৰু ধুনীয়াকৈ মিনা কৰা আছে হেভি এযোৰ কাপোৰ গোল্ডেন গুণাৰ কামখিনিও খুবেই ধুনীয়াকৈ কৰা হৈছে আৰু মিনা আছে ডাৰ্ক গ্ৰীণ কালাৰ আৰু ৰাণী পিংক সূতাৰে মিনা কৰা হৈছে খুব ধুনীয়া দেখি আৰু ইয়াৰেও মই চাইড পাৰি ধুনীয়াকৈ ৰেডি কৰি দিয়া হৈছে এনেকৈ দহি বাতি কৰা হোৱা নাই যদি দহি বাতি কৰি ল'ব বিচাৰে আমাৰ পৰা তেতিয়াহ'লে দহি বাতিও কৰি দিয়া হ'ব আচলটো এনেকুৱা ধৰণৰ ফুলৰ কামখিনি সুন্দৰকৈ দিয়া হৈছে এইখন মেখেলা হ'ব মেখেলাখন চাওক এইখন মেখেলাখন বহুত হেভিকৈ ওপৰলৈ ফুলৰ বুটা দিয়া হৈছে এনেকৈ খুব ধুনীয়া হয় কাপোৰযোৰ ৰিয়েলি একদম পাট কাপোৰ বুলিবই পাৰি দেখাত তেনেকুৱা হয় কিন্তু পাটৰ কাপোৰ নহয় চেমি পাটৰ যোৰা বহুত ধুনীয়া হয় পিন্ধি ভাল পাব এইখন মেখেলা ইয়াৰে ব্লাউজ পিচ থাকিব ব্লাউজ পিচটো চিম্পল থাকিব ব্লাউজ পিচ এটা চিম্পল থাকিব এইটো থাকিব ব্লাউজ পিচ চিম্পলকৈ এটা পাৰি থাকিব এনেকৈ দুটা লাইন পাৰি আহিব আৰু ইয়াতো ধুনীয়াকৈ মিনা কৰা আছে ৰাণী পিংক সূতাৰে আৰু ডাৰ্ক গ্ৰীণ সূতাৰে মিনা কৰা আছে খুব ধুনীয়া হয় কাপোৰযোৰ লাইটৰ ফ'কাচিঙত বহুত ধুনীয়াকৈ উজ্জ্বল লাগিব কাপোৰযোৰ যেতিয়া ৰেডি কৰিব বহুত ভাল লাগিব ইয়াৰ মূল্য 3200 আছিলে আপোনালোকে অফাৰ প্ৰাইচত পাই আছে অনলি 2850 মাত্ৰ 2850 টকাতে আপোনালোকে পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ পঠিয়াই দিব খুব ধুনীয়া হয় কাপোৰযোৰ ৰাখি দিছোঁ এইবাৰ এইটো এটা যোৰা দেখুৱাইছোঁ এইটো কালাৰটো হ'ব গোল্ডেন কালাৰ
মুগা কালার হব খুবই ধুনিয়া বহুত ধুনিয়া হয় এবিলাকো পার্টি ওয়ার জোড়া হয় বহুতে বিচারি আছে দেখাই দিছো আজি এনেকুৱা ধৰণৰ হেভি জোড়া যদি লব বিচাৰে এটো গোল্ডেন কালার মুগা কালার খুব ধুনিয়া একে হেভি কৈ ফুলৰ কাম আছে আৰু মিনা কৰা আছে ব্লু আৰু ৰাণী পিংক সূতাৰে খুব ধুনিয়া এজোর সাইড পাড়ি সিলোয়া হওয়া নাই সাইড পাড়ি কেটা থাকিব এনেকুৱা ধরনের এইটা হব সাইড পাড়ি এইটা আহিব সাইড পাড়ি গোল্ডেন গুণার কাম আর সুন্দর করে মিনা করা আছে মেখেলাখন এবার দেখাই দিছো এখন মেখেলা মেখেলাখন হেভি ফুলর কাম ইমানখিনি উপরলৈ ফুলর বুটা দিয়া হয়েছে আঁঠুর উপরলৈকে যাব আর ব্লাউজ পিস এটা থাকিব সিম্পল এটা ব্লাউজ পিস থাকিব ব্লাউজ পিসটো সিম্পল কৈ থাকিব এটা স্লিপসত পাৰি থাকিব স্লিপসত এটা পাৰি আছে খুব ধুনিয়া হয় কাপোৰযোৰ যদি ভাল লগা জোৰাৰ ভিতৰত পৰে এটো গোল্ডেন কালাৰ হয় এটো থাকিব ব্লাউজ পিস ধুনিয়া হাতৰ স্লিপসত পাৰি আহিব দুটা লাই এনেকৈ আহিব এটো ব্লাউজ পিস এটো আহিব ব্লাউজ পিস গোল্ডেন কালাৰ যিসকলে গোল্ডেন কালাৰ বিচাৰি আছে লব পাৰিব খুব ধুনিয়া হয় হেভি ফুলৰ কাম ইয়ার মূল্য অনলি আপনাদের পাই আছে 2,850 রুপিস মাত্র 2,850 টাকাতে আপনাদের ক্রয় করব পাৰিব খুবই ধুনিয়া হয় ভাল লাগলে সোনকালে স্ক্রিনশট লৈ পঠিয়ে দিব রাখি দিছো নেক্সট আৰু এজোৰ লৈ আহিছো এজোৰ সব খুবই ধুনিয়া হয় এটো কালাৰো মোষ্ট ডিমান্ডিং কালাৰ পিচ কালাৰ পিচ আৰু অরেঞ্জ কম্বিনেশন যদি ভাল লাগে আপনার সোনকালে স্ক্রিনশট লব এইকটা কালার বহুত চলি আছে আপনাদের যদি ভাল লাগে লৈ লব পাৰিব খুবই ধুনিয়া হেভি ওয়ার্ক গোল্ডেন গুণার কাম হেভি কৈ এনেকে লতা ডিজাইনত থাকিব মাঝে মাঝে আৰু এনেকে থাকিব ফুলৰ কামখিনি পিচ কালার কেমেৰাত কেনেকুৱা কালার আহিছে নাজানো কিন্তু খুব ধুনিয়া হয় আহল বহল ধুনিয়া সুন্দর এজোৰ আকৌ আহিছে আৰু সাইড পাৰি আহিব এনেকুৱা ধৰণৰ এইকেইটা সাইড পাৰি গোল্ডেন এইটো থাকিব সাইড পাৰিকেইটা অৰেঞ্জ কালাৰ গোল্ডেন গুণাৰ কাম আছে আৰু সুন্দৰকৈ এক কালাৰত মিনা কৰা আছে এখন চাদৰ মেখেলাখন দেখুৱাই দিছোঁ এখন মেখেলা চাওক মেখেলাখন চাওক এইখন খুব ধুনীয়া হয় ওপৰলৈ ফুলৰ বুটা লতা ডিজাইনত গোল্ডেন কালার সূতারে কাম করা আছে গোল্ডেন গুণার সূতা গুণা আর সূতা ফুলের মিনা করা আছে খুব ধুনিয়া হয় পিচ কালার আর অরেঞ্জ কম্বিনেশন খুবই ধুনিয়া এটা দুটা ওয়েল টোনস আর এটা থাকিব ব্লাউজ পিস এটু হব ব্লাউজ পিস সিম্পল পাৰি হব ব্লাউজ পিসটো থাকিব অরেঞ্জ কালার আচলটো অরেঞ্জ কালার সেইকাৰণে ব্লাউজ পিসটো অরেঞ্জ কালার খুব ধুনিয়া কন্ট্রাস্টর জোড়া এক কালার জোড়া নহয় কন্ট্রাস্টর জোড়া যদি ভাল লগা জোড়ার ভিতর পরে সোনকালে স্ক্রিনশট লৈ পঠিয়ে দিব মোস্ট ডিমান্ডিং এই জোড়াও আপনাদের যদি লব বিচাৰে সোনকালে স্ক্রিনশট পঠিয়ে দিব ইয়ার মূল্য আপনাদের 3,200 আসলে আপনাদের অফার মূল্যত পাইছে অনলি 2,850 রুপিস মাত্র 2,850 টাকাতে পাই আছে রাখি দিছো এজোর এইবার লো আহিছো আপনাদের বিআইসি যদি লব বিচাৰে পিওর টসর গামোচা পাব আমার সাজপাৰ কালেকশনের পর খুব ধুনিয়া হয় পিওর টসর গামোচা লড়াক দিবর কারণে যদি লব বিচাৰে এনেকে পিওর টসর গামোচা লব পাৰিব খুব ধুনিয়া নিখুঁতভাবে কাম করা হয়েছে খুবই ধুনিয়া আর ফুলর কামখিনি সব ফুলর কামখিনি বহুত ধুনিয়াকৈ করা হয়েছে আর ইয়াতে থাকিব অকমান দুটা লাইনত থাকিব দিয়া হৈছে গুণা ওয়ার্ক দিয়া হৈছে দুটা লাই তারপর এনেকে মাঝে মাঝে বুটা থাকিব আর দীঘলটো আপনাদের পাব দীঘলটো পাব আপনাদের পাব দীঘলটো 72 ইঞ্চ হব গামোচাখন খুবই ধুনিয়া দীঘল আহল বহল আছে যদি পিওর টসর গামোচা এনেকে লব বিচাৰে লব পাৰিব স্ক্রিনশট লব যদি ভাল লাগে এইটো ফুলটো লব পাৰিব খুব ধুনিয়া ময়ূর গছ বুটা ডিজাইনত আছে আৰু জাপি ট্ৰেডিশনেল এইখিনি ডিজাইনৰে বোৱা হৈছে যদি ভাল লাগে স্ক্রিনশট লব ইয়াৰ মূল্য থাকিব অনলি ইয়াৰ মূল্য হব 1,500 অনলি
অনলি 1500 পাই আছে। আপোনালোকে বি আই চি আই পিয়র টসৰ গামোচা খুব ধুনিয়া কৈ লব পাৰিব। আৰু আপোনালোকে এগুলা আমাৰ পৰা 1500 পাইছে, আৰু মার্কেটত গলে 2018 এনেকুৱা প্ৰাইজত আপোনালোকে পাইব। যদি ভাল লাগে লব পাৰিব। আৰু এখন দেখুৱাই দিছো, আৰু এখন দেখুৱাই দিছো, এনেকে পাব। ফুলৰ বুটা বেলেগ বেলেগ লাগিলে পাব। এইটো এটা বেলেগ দেখুৱাই দিছো, এইটোও জাপি থাকিব, এনেকে জাপি ডিজাইনত থাকিব। যদি জাপি ডিজাইন ল'ব বিচাৰে এনেকুৱা জাপি ডিজাইনত ল'ব পাৰিব, খুব ধুনীয়া। এইটো ডাঙৰ বুটাৰ হ'ব, এনেকে থাকিব জাপি পেপা, এনেকে গছ বুটা ডিজাইনত। এইটোও থাকিব, 72 ইঞ্চ হ'ব, 6 ফুট দীঘল হ'ব গামোচাখন, পিয়ৰ টচৰ হয়। যদি ভাল লগা যদি ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰিব, বি আই চি আই খুব ধুনীয়া হয়। ইয়াৰ মূল্য একে হ'ব, 1500 অনলি। ৰাখি দিছোঁ, এইবাৰ লৈ আহিছোঁ এনেকুৱা ধৰণৰ মিহি টচৰ যোৰা। আপোনালোকে বিচাৰি আছে বা দেখুৱাই দিছোঁ, ল'ব বিচাৰিলে সোনকালে স্ক্ৰীনশ্বট ল'ব, কাৰণ আমাৰ কালেকশ্যনসমূহ বেছি দেৰি নাথাকে, সোনকালে গুচি যায়, ল'ব পাৰিব। এনেকৈ সৰু সৰু বুটা থাকিব, ধুনীয়া সুন্দৰ আহল বহল, আৰু আঁচলত থাকিব এনেকৈ সূতা ফুলৰ কাম। এইটো আঁচলত খুব ধুনীয়াকৈ সূতা ফুলৰ কাম আছে, এজনী খুব ধুনীয়া গাঁৱলীয়া তিৰোতাই খুবেই ধুনীয়াকৈ এনেকৈ জাকৈ মৰাকৈ এনেকৈ বনোৱা হৈছে পথাৰত, মুকলি পথাৰত। যদি ল'ব বিচাৰে ল'ব পাৰিব, খুব ধুনীয়া এটা ডিজাইন। আৰু চাইড পাৰি আহিব, ইয়াৰে এইকেইটা আহিব চাইড পাৰি, এইকেইটা চাইড পাৰি হ'ব। চাইড পাৰিকেইটা এনেকুৱা ধৰণৰ একদম আনকমন হয়, এইটো যোৰা এইটো আনকমন হয়। যদি ভাল লাগে সোনকালে স্ক্ৰীনশ্বট ল'ব। মেখেলাখন এবাৰ দেখুৱাই দিছোঁ, মেখেলাখন এনেকুৱা ইমানখিনি ওপৰলৈকে ফুলৰ বুটা আহিব, আহল বহল এনেকৈ থাকিব। দেখি পাইছে খুব ধুনীয়া, এনেকৈ দুজনী মহিলাই খুব ধুনীয়াকৈ জাকৈ মৰা ডিজাইনত বনোৱা হৈছে সূতা ফুলৰ কাম। আৰু এটা থাকিব ব্লাউজ পিচ, ব্লাউজ পিচটো খুব ধুনীয়া আহল বহল। যদি কাপোৰযোৰ ভাল লাগে মিহি টচৰ যোৰা, খুব ধুনীয়া কাপোৰ। মাৰ কম মানুহ নাই, মাৰ বহুত বেছি কম আছে, পিন্ধিব পাৰিব, খুব ধুনীয়া কাপোৰ। যদি ভাল লগা যাৰ ভিতৰত পৰে সোনকালে স্ক্ৰীনশ্বট ল'ব। ইয়াৰ মূল্য আপোনালোকে আমাৰ পৰা পাই আছে অনলি কিমান প্ৰাইজত, মাত্ৰ 2350 ৰুপিজ, মাত্ৰ 2350 টকাত পাই আছে। আপোনালোকে এইবোৰ বজাৰ মূল্যতকৈ বহুত কম প্ৰাইজত পাই আছে, 2350 টকা মাত্ৰ। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ পঠিয়াই দিব, এইযোৰ ৰাখি দিছোঁ। নেক্সট আৰু এযোৰ দেখুৱাইছোঁ, এযোৰো খুব ধুনীয়া ডিজাইন, ডিজাইনটো বহুত ধুনীয়াকৈ কিংখাপ বুটা আৰু তাৰ তলত থাকিব আঁচলটোত থাকিব লতা ডিজাইন। চাদৰখন এনেকৈ চাইড পাৰিটো লগাই দিয়াই হৈছে যাতে লুকচটো বুজি পোৱা যায়। এনেকৈ মিহি টচৰ যোৰা, খুব ধুনীয়া কাপোৰ, বিয়াই বাৰু ধুনীয়াকৈ পিন্ধিব পাৰি, কাৰণ মাৰ নাই বেছি, ইয়াতে মাৰ নাথাকে, খুব ধুনীয়া কাপোৰ, মাৰ দিয়া নহয়। এনেকৈ থাকিব আঁচলটো, সূতা ফুলৰ ৱৰ্ক থাকিব, মাজে মাজে এনেকৈ সৰু বুটা আহিব, খুবেই ধুনীয়া হয় যোৰাটো, আহল বহল। আৰু মেখেলাখন আৰু ব্লাউজ পিচটো দেখুৱাই দিওঁ, দুখন সুন্দৰ মেখেলা, ফুলৰ কামখিনি চব বহুত বেছি ধুনীয়া হয়। এইটো থাকিব ব্লাউজ পিচ, চিম্পল এটা পাৰি হ'ব ব্লাউজ পিচটো, এখন সুন্দৰ মেখেলা। মাৰ অকণ মানুহ নাই, মাৰ বহুত কম দিয়া হয়, যদি পিন্ধি পাইছে বহুতেই পিন্ধিছে, বহুতেই লৈছে আমাৰ পৰা, ল'ব পাৰিব। যদি ভাল লগা যোৰাৰ ভিতৰত পৰে স্ক্ৰীনশ্বট লৈ ল'ব, খুব ধুনীয়া আহল বহল, বিয়াই বাৰু পিন্ধিব ভাল, খুব ধুনীয়া এটা যোৰা। ইয়াৰ মূল্য আপোনালোকে পাই আছে মাত্ৰ 2350 টকা, 2350 ৰুপিজত ক্ৰয় কৰিব পাৰিব। ৰাখি দিছোঁ এযোৰ, নেক্সট আৰু এযোৰ লৈ আহিছোঁ। এযোৰ মষ্ট ডিমাণ্ডিং হয়, আগতো আমি বহুতেই লৈ চেল কৰিছোঁ। এযোৰ ব্লেক ফুলৰ বুটা, ব্লেক ফুলৰ বুটা থাকিব এনেকৈ, একদম কম মাৰ, বহুত ধুনীয়াকৈ পিন্ধিব পাৰি, সকলো অকল মহিলাসকলে পিন্ধিব তেনেকুৱা নহয়, ছোৱালীবিলাকো ধুনীয়াকৈ পিন্ধে, আজিকালি ধুনীয়াকৈ মেখেলা চাদৰ পিন্ধে, এনেকুৱা ধৰণৰ কম মাৰত পিন্ধিব পাৰিব। মাৰটো একেবাৰে কমকৈ দিয়া হয়। আৰু এইটো থাকিব চাইড পাৰি, এইকেইটা চাইড পাৰি, খুব ধুনীয়া হয়। আৰু এইযোৰ কাপোৰ বহুত চলিছে,
ডিমান্ডিং হয়, এইটো লতা ডিজাইনত আৰু এনেকৈ গছ বুটা ডিজাইনত থাকিব মাজৰ ভাগত। এখন মেখেলা, মেখেলাখন এইখন হ'ব, এইখন মেখেলা খুব ধুনীয়া হয়। ইমানখিনি ওপৰলৈ ফুলৰ বুটা লতা ডিজাইনত ব্লেক সূতাৰে কাম কৰা, এইটো থাকিব ব্লাউজ পিচ, সেইটো চিম্পল এটা পাৰি থাকিব ব্লাউজ পিচত, বহুত ধুনীয়া হয়। যদি ভাল লগা যোৰাৰ ভিতৰত পৰে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব, বুকিং নাম্বাৰ স্ক্ৰীনত দিয়া হৈছে, সোনকালে যদি ল'ব বিচাৰে। ইয়াৰ মূল্য আপোনালোকে মাত্ৰ 2350 টকাতে ক্ৰয় কৰিব পাৰিব, খুবেই ধুনীয়া হয়। যোৰ ৰাখি দিছোঁ, এবাৰ এনেকুৱা ধৰণৰ যোৰা লৈ আহিছোঁ, কণ্ট্ৰাষ্টৰ হ'ব, ছিংগল পিচ আছে, যদি ল'ব বিচাৰে সোনকালে স্ক্ৰীনশ্বট লৈ পঠিয়াই দিব। খুব ধুনীয়া, এইটো চকলেট কালাৰত আহিব, চাদৰখন এনেকৈ ক্ৰীম কালাৰত, গোটেই এনেকৈ হেভিকৈ চাদৰ থাকিব, ফুলৰ বুটাখিনি গুণাৰ কাম আৰু সূতা ফুলৰ কাম, আৰু ইয়াত ছাইড পাৰি চিলাব নালাগে, ছাইড পাৰি ইয়াতে খুব ধুনীয়াকৈ অলৰেডি মানে বুটা দিয়া হৈছে, ইয়াতে থাকিব আঁচলটো। এনেকৈ চাদৰখন আহল বহল খুব ধুনীয়া এটা যোৰা, হেভিকৈ ফুলৰ কাম আছে। আৰু মেখেলাখন এবাৰ দেখুৱাই দিছোঁ, এখন মেখেলা এনেকৈ ফুলৰ বুটা থাকিব, ওপৰলৈ আঁঠুৰ ওপৰলৈ থাকিব ফুলৰ বুটাখিনি, বহুত ধুনীয়া হয়। এইবিলাক পিন্ধিও ভাল লাগে, ছিংগল পিচ আছে, অনলি এটা পিচে পাব আপোনালোকে, যদি ল'ব বিচাৰে এইটো পিচ সোনকালে ল'ব পাৰিব। চকলেট কালাৰ সেনেকুৱা ধৰণৰ, খুব ধুনীয়া, ৰেড কালাৰ নহয় কালাৰটো, চকলেট কালাৰ। মেখেলাখন এনেকৈ ওপৰলৈ ফুলৰ বুটা থাকিব, এটা চিম্পল ব্লাউজ পিচ থাকিব, এটা ব্লাউজ পিচ চিম্পলকৈ এনেকৈ হাতৰ পৰ্চনত তেনেকৈ থাকিব, এইটো থাকিব ব্লাউজ পিচ। খুব ধুনীয়া হয় যোৰাটো, যদি ভাল লগা যোৰাৰ ভিতৰত পৰে এইটো যোৰা ল'ব পাৰিব। ছিংগল পিচ যদি ল'ব বিচাৰে তেতিয়াহ'লে ল'ব পাৰিব, ইয়াৰ মূল্য অনলি 1600ত ক্ৰয় কৰিব পাৰিব। ৰাখি দিছোঁ এযোৰ, এবাৰ এযোৰ লৈ আহিছোঁ, খুব ধুনীয়া হয়, ব্লেকত চিলভাৰ কালাৰ গুণা আছে, খুবেই ধুনীয়া হয় আৰু মষ্ট ডিমাণ্ডিং হয় এইবিলাক। খুব ধুনীয়া এটা যোৰা দেখুৱাইছোঁ, এইটো থাকিব, গোটেই চাদৰখন হেভিকৈ ফুলৰ কাম আছে, মাজে মাজে চিলভাৰ গুণাৰে কাম কৰা আৰু সূতা ফুলৰ কাম আছে, গোটেই কাপোৰযোৰ এনেকৈ হেভিকৈ থাকিব ফুলৰ কামখিনি, আৰু আঁচলত থাকিব এনেকৈ, এইটো থাকিব আঁচল, ছাইড পুটি থাকিব, ছাইড পুটি আহিব এনেকুৱা ধৰণৰ, এইকেইটা ছাইড পুটি একদম আনকমন ডিজাইনৰ ছাইড পুটিকেইটাও, খুব ধুনীয়া লাগিব কাপোৰযোৰ যেতিয়া চিলাব, বহুত ভাল লাগিব। ব্লেক কালাৰ যিসকলে ভাল পায়, ব্লেক গ্লাভাৰ ল'ব পাৰিব এইখন মেখেলা। মেখেলাখন ইমানখিনি ওপৰলৈ ফুলৰ বুটা থাকিব, মেখেলা মেখেলাখন এইখন হ'ব, খুব ধুনীয়া হয়, ইমানখিনি ওপৰলৈ ফুলৰ বুটা হ'ব, বহুত ধুনীয়া সুন্দৰ আহল বহল এইখন মেখেলা। আৰু ব্লাউজ পিচ চাওক, ব্লাউজ পিচটো হেভিকৈ থাকিব, এইটো থাকিব ব্লাউজ পিচ, এইটো ব্লাউজ পিচ হাতৰ পৰ্চনত খুব ধুনীয়া হেভিকৈ ৱৰ্ক থাকিব, বহুতখিনি ওপৰলৈ থাকিব, খুব ধুনীয়া এটা যোৰা। যদি ভাল লগা যোৰাৰ ভিতৰত পৰে এইটো ল'ব পাৰিব, চেমি চেটৰ চেমি পাটৰ যোৰা, বহুত ধুনীয়া হয়, ব্লেক কালাৰত চিলভাৰ গুণাৰ কাম আছে আৰু সূতা ফুলৰ কাম আছে, এনেকৈ ৰাণী পিংক আৰু ব্লু সূতাৰে কাম কৰা, বহুত ধুনীয়া এটা যোৰা। ইয়াৰ মূল্য আপোনালোকে পাই আছে অনলি 1600, অনলি 1600ত পাই আছে, খুব ধুনীয়া হয়, সোনকালে স্ক্ৰীনশ্বট লৈ পঠিয়াই দিব। এযোৰ ৰাখি দিছোঁ, নেক্সট আৰু এযোৰ লৈ আহিছোঁ, এযোৰ খুবেই ধুনীয়া এটা কালাৰ, এইটো কালাৰ বহুতে বিচাৰিয়ে থাকে, মই দেখুৱাই দিছোঁ, এইটো কালাৰ থাকিব চি গ্ৰীণ, কালাৰটো চি গ্ৰীণ হয়, এইটো চি গ্ৰীণ কালাৰ, খুব ধুনীয়া এনেকৈ মাজে মাজে থাকিব পাতল পাতলকৈ বুটা, গুণাৰ কাম বহুত স্পেচিয়েল, বহুত ধুনীয়া গুণা আছে, আৰু মিনা কৰা আছে, মিনা কৰা হৈছে ৰাণী পিংক আৰু ব্লু সূতাৰে, আৰু আচল পৰ্চনত এনেকৈ থাকিব ইমানখিনি ফুলৰ কাম, আৰু ইয়াৰে ছাইড পাৰি আহিব, এইকেইটা ছাইড পাৰি হ'ব, চ' এটা ছাইড পাৰি থাকিব, ছাইড পাৰিকেইটাও ধুনীয়া লাগিব যেতিয়া কাপোৰযোৰ ৰেডি কৰিব, চি গ্ৰীণ কালাৰ হয়। তাৰপিছত ব্লাউজ পিচটো এনেকৈ হেভিকৈ ৱৰ্ক হ'ব, এইটো থাকিব ব্লাউজ পিচ। নেক্সট মেখেলাখন, এইখন
মেখেলাখন ওপৰলৈ ফুলৰ বুটা হ'ব। এখন মেখেলা খুব ধুনীয়া, ওপৰলৈ ফুলৰ বুটা, ইমানখিনি ওপৰলৈ ফুলৰ বুটা আছে, আহল বহল সুন্দৰ ধুনীয়া হয়, পাৰ্টিৱেৰ যোৰা হয়। যদি ভাল লগা যোৰাৰ ভিতৰত পৰে স্ক্ৰীনশ্বট লৈ হোৱাটছআপ কৰিব। ইয়াৰ মূল্য আপোনালোকে পাই আছে অনলি 1600। আজিৰ কালেকশ্যনসমূহ আপোনালোকে যদি চাই ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব, আৰু আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, ছাবস্ক্ৰাইব কৰিব আৰু আগন্তুক ভিডিঅ'চবোৰ চাব পাৰিব, নতুন নতুন কালেকশ্যন চাব পাৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত, শ্বেয়াৰ কৰিব পাৰে চাই ভাল পালে। ধন্যবাদ।